এটা বাতৰিলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি আৰু আমি পুনৰ জনাইছোঁ যে পুনৰ দিল্লী দখলৰ দিশে আগবাঢ়িছে আম আদমি পাৰ্টি দিল্লী বিধানসভা নিৰ্বাচনৰ ফলাফলত অগ্ৰগতি লাভ কৰিছে আম আদমি পাৰ্টীয়ে প্ৰতি মুহূৰ্তত প্ৰতিটো খবৰ আমি জনাই গৈছোঁ আপোনালোকক দিল্লীত আৰম্ভ হৈছে আপৰ বিজয় উৎসৱ ফটকা ফুটাই মিঠাই খুৱাই আনন্দ প্ৰকাশ কৰিছে আম আদমি পাৰ্টীৰ নেতা কৰ্মী আদমি পাৰ্টি আৰু বিজেপিৰ মাজত হৈছে মূল প্ৰতিদ্বন্দ্বিতা যোৱা 8 ফেব্ৰুৱাৰীত 70খন আসন বিশিষ্ট দিল্লী বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল 2015ৰ নিৰ্বাচনত আম আদমি পাৰ্টীয়ে 67খন আসন লাভ কৰি ক্ষমতা হস্তগত কৰিছিল বিজেপিয়ে 3খন লাভ কৰাৰ বিপৰীতে নিশ্চিহ্ন হৈছিল কংগ্ৰেছ এইবাৰে অধিকাংশ ৰাজনৈতিক বিশ্লেষকে পুনৰ আম আদমি পাৰ্টীৰ চৰকাৰ গঠন হ'ব বুলি ধাৰণা কৰিছিল আৰু ঠিক যেন তেনেকুৱাই হ'বলৈ গৈ আছে আৰু আমি দেখুৱাই গৈছোঁ দিল্লীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি কিছু সময় পূৰ্বেও দেখুৱাইছিলোঁ যে কেনেধৰণে তাত বিজয় উৎসৱ পালন কৰা হৈছে আজিৰ দিনটোত আমি পুনৰ এবাৰ জনাইছোঁ যিহেতু এই মুহূৰ্তলৈকে যি খবৰ আহি পৰিছে যি ৰিজাল্ট আহিছে যি ফলাফল আহিছে সেই অনুপাতে দেখিবলৈ পোৱা গৈছে যে আম আদমি পাৰ্টী আগবাঢ়ি আছে আনকি আমি 3টা সমষ্টিৰ পৰাও জনাইছোঁ যে জয়ী হৈছে আম আদমি পাৰ্টীৰ 3গৰাকীকৈ প্ৰাৰ্থী গতিকে পুনৰ আপৰ দখললৈ দিল্লী পুনৰ দিল্লীৰ মচনত আপৰ দখলত গতিকে বিজয় উৎসৱ পালন কৰিছে আপে এই মুহূৰ্তত আমি কিছু ভিজুৱেল দেখুৱাইছোঁ এই মুহূৰ্তত আন এটা খবৰ আহি পৰিছে বালি মৰাণৰ পৰা আন এগৰাকী আম আদমি পাৰ্টীৰ প্ৰাৰ্থী জয়ী হোৱাৰ খবৰ আহি পৰিছে ইমৰাণ হুছেইন প্ৰাৰ্থীগৰাকী বালি মৰাণৰ পৰা জয়ী হৈছে আম আদমি পাৰ্টীৰ প্ৰাৰ্থী ইমৰাণ হুছেইন আৰু ইমৰাণ হুছেইন দিল্লীৰ বালি মৰাণত জয়ী হোৱাৰ খবৰ এই মুহূৰ্তৰ আন এক খবৰ আহি পৰিছে গতিকে প্ৰতিটো সময়ৰ খবৰ আমি জনাই গৈছোঁ আৰু আম আদমি পাৰ্টীৰ এনেধৰণে জয়ী হোৱাৰ খবৰ ইটোৰ পাছত সিটোকৈ আহি আছে দিল্লীৰ বালি মৰাণৰ পৰা এই খবৰ আহি পৰিছে আৰু এতিয়া এক বিজয় উৎসৱ পালন কৰা হৈছে সমগ্ৰ দিল্লীতে আপৰ কৰ্মীসকলে নেতা কৰ্মীসকলে একত্ৰিত হৈ সকলোৱে বিজয় উৎসৱ পালন কৰিছে ইজনে সিজনক মিঠাই খুৱাই ফটকা ফুটাই আগতীয়াকৈ যেন দীপাৱলী তেওঁলোকে পালন কৰিছে আগতীয়াকৈ যেন সকলো উৎসৱ তেওঁলোকে পালন কৰিছে আজিৰ দিনটোত কিন্তু বহু প্ৰত্যাশিত আছিল এই ফলাফল আমি জনাই গৈছোঁ যে এক্সিট পল অনুসৰিও যিহেতু আপৰ দখললৈ দিল্লী যাব বুলি জনোৱা হৈছিল আৰু ঠিক যেন সেই একেখন ছবিকে এতিয়া দেখিবলৈ পোৱা গৈছে আজি যি ফলাফল সেই ফলাফলত প্ৰতি মুহূৰ্ততে দেখিবলৈ পোৱা গৈছে যে সেই কথাই স্পষ্ট হৈ পৰিছে দিল্লীত পুনৰ এবাৰ আপৰ দখললৈ আৰু আমি জনাই গৈছিলোঁ যে 2015তো দেখিবলৈ পোৱা গৈছিল ধূলিচাত হৈ পৰিছিল বিজেপি কিন্তু এইবেলি বিজেপিয়ে কিছু সেই অনুপাতে কিছু যেন আগবঢ়া দেখিবলৈ পোৱা গৈছে কিন্তু তথাপিতো আম আদমি পাৰ্টী আগবাঢ়ি আছে অগ্ৰগতি লাভ কৰিছে ইখনৰ পাছত সিখনকৈ চিত্ৰ জয়লাভ কৰিছে ইটোৰ পাছত সিটোকৈ খবৰ আহি আছে দিল্লীৰ ইছলামপুৰৰ খবৰ আব্দুল ৰহমান জয়ী হৈছে আম আদমি পাৰ্টীৰ প্ৰাৰ্থী আব্দুল ৰহমান জয়ী হৈছে দিল্লীৰ ছিলামপুৰৰ পৰা অলপ কিছু সময় পূৰ্বে আমি দেখুৱাইছিলোঁ বালি মৰাণৰ পৰা জয়ী হৈছে ইমৰাণ হুছেইন ঠিক তেনেধৰণে এতিয়া খবৰ আহি পৰিছে প্ৰতি সমষ্টিৰ পৰা আৰু এনেধৰণে অগ্ৰগতি লাভ কৰিছে এতিয়া আম আদমি পাৰ্টীয়ে আৰু বিজেপিৰ মাজতে মূল প্ৰতিদ্বন্দ্বিতা আৰু এই মুহূৰ্তত শালিমাৰ বাগৰ খবৰ আহি পৰিছে আম আদমি পাৰ্টীৰ আন এগৰাকী প্ৰাৰ্থী জয়ী হৈছে শালিমাৰ বাগৰ পৰা আমি জনাই গৈছোঁ যে অঞ্জনা কুমাৰী জয়ী হৈছে ইয়াত শালিমাৰ বাগৰ পৰা বন্দনা কুমাৰী ক্ষমা কৰিব বন্দনা কুমাৰী জয়ী হৈছে আম আদমি পাৰ্টীৰ দিল্লীৰ শালিমাৰ বাগৰ পৰা খবৰ আহি পৰিছে বন্দনা কুমাৰী জয়ী হৈছে আম আদমি পাৰ্টীৰ অৰ্থাৎ আম আদমি পাৰ্টীৰ ইটোৰ পাছত সিটোকৈ ফলাফল ইতিমধ্যে আহি পৰিছে আৰু এই ফলাফলসমূহত আম আদমি পাৰ্টীয়ে জয়ী লাভ কৰা দেখিবলৈ পোৱা গৈছে গতিকে নিশ্চিতভাৱে এক বিজয় উৎসৱ এতিয়া দিল্লীত দেখিবলৈ পোৱা গৈছে বিজয় উৎসৱ যেন সকলোৱে পালন কৰিছে আম আদমি পাৰ্টীৰ কাৰ্যালয়ৰ সন্মুখতো দেখিবলৈ পোৱা গৈছে আন এক খবৰ আহি পৰিছে শ্ৰীনগৰৰ পৰা এই মুহূৰ্তৰ খবৰ আহি পৰিছে আৰু ইয়াত শ্ৰীনগৰৰ খবৰ প্ৰীতি তোমাৰ আম আদমি পাৰ্টীৰ প্ৰীতি তোমাৰ শ্ৰীনগৰৰ পৰা তেওঁ জয়লাভ কৰিছে এই আম আদমি পাৰ্টীৰ ফলাফল আমি এই মুহূৰ্তত জনাই গৈছোঁ ইটোৰ পাছত সিটোকে খবৰ আহি পৰিছে শ্ৰীনগৰ শ্ৰীনগৰৰ পৰা আহি পৰিছে প্ৰীতি তোমাৰ জয়ী হৈছে আৰু এই মুহূৰ্তৰ খবৰ এই মুহূৰ্তলৈকে যিখিনি খবৰ তাৰ ভিতৰত 9জন প্ৰাৰ্থী আপৰ অৰ্থাৎ আম আদমি পাৰ্টীৰ 9জন প্ৰাৰ্থী জয়লাভ কৰিছে আমি জনাই গৈছোঁ শ্ৰীনগৰৰ পৰা প্ৰীতি তোমাৰ ঠিক তেনেধৰণে শালিমাৰ বাগৰ পৰা আমি জনাইছোঁ
আর সমান্তরালভাবে আমি জানাই গেছো যে জয়ী হওয়া প্রার্থী কেগী আম আদমি পার্টির আর ঠিক তেনে ধরনের এটা আগবাড়ি গিয়ে আছে। আম আদমি পার্টিয়ে অগ্রগতি লাভ করেছে, দিল্লিত আম আদমি পার্টির সাফল্য এই মুহূর্তে বিশ্বাসনগরের আহি পড়েছে খবর, দিল্লির বিশ্বাসনগরেরও খবর আহি পড়েছে। বিশ্বাসনগরের খবর আর বিশ্বাসনগর ওম প্রকাশ শর্মা বিজেপি প্রার্থী, এই মুহূর্তে বিজেপির তরফের প্রায় এইটো একটা খবর আহি পড়েছে যে বিশ্বাসনগর ওম প্রকাশ শর্মা এগারী প্রার্থী জয়ী হয়েছে। ওম প্রকাশ শর্মা এগারী প্রার্থী জয়ী হয়েছে এই মুহূর্তের খবর, বিজেপির বিশ্বাসনগরের পর বিজেপির প্রার্থী ওম প্রকাশ শর্মার জয়ী। আর এয়া অজয় দত্ত আম্বেদকার নগরের পর জয়ী লাভ করেছে, অজয় দত্ত, অজয় দত্তে জয়ী লাভ করেছে আম্বেদকার নগরের পর। আম আদমি পার্টির প্রার্থী অজয় দত্ত, অজয় দত্ত আম্বেদকার নগরের পর জয়ী হয়েছে। আর বিভিন্ন দলের প্রতিক্রিয়া মেহনত করি হ্যাঁ দিল্লি প্রদেশ ভারতীয় জনতা পার্টি মে হাম সব মে ক্যা ক্যা কমিয়া রয়ে গই থি হাম আনে বালে চুনাও মে উসকো হামারে প্রদর্শন কো অর আচ্ছা করনে কি কোশিশ করেঙ্গে। দেখিয়ে অভি অভি আপ ভি ইহি পর হ্যাঁ মে ভি ইহি পর হুম, আনে বালে সময় মে খুব বাত করেঙ্গে, খুব চর্চা করেনে, আপ মুঝে বুলাইয়েগা মে আউঙ্গা, আপ ভি আইয়েগা মে আপসে খুব বাত করুঙ্গা। অভি মে দিল্লিত আম আদমি পার্টির সাফল্যত উৎফুল্লিত আম আদমি পার্টির নেতা কর্মী, দিল্লির গুয়াহাটীতো বিজয় উৎসব পালন করেছে আপে, গুয়াহাটী আপর কার্যালয়ত নেতা কর্মী সকল একত্রিত হয়ে বিজয় উৎসব পালন করেছে। দিল্লিত পুনরবার আসলে অরবিন্দ কেজরিওয়ালের নেতৃত্ব যে সরকার যে পদ পায় প্রশস্ত হয়েছে, আর সেই পদ দেখবলে পাওয়া গেছে যে গুয়াহাটীস্থিত রাজ্যিক যে কার্যালয় আসলে আপর যে কার্যালয় সেই কার্যালয় আসলে উৎফুল্লিত হয়ে পড়েছে, যেসব আপর যেসব কর্মী আনন্দত পটলি হয়ে পড়েছে। কারণ ইতিমধ্যে আমি যেটা কোথাও যে দিল্লিত পুনরবার আসলে যে সরকার গঠনের যে পথ সেই পথ আসলে প্রশস্ত হয়েছে আপর, অরবিন্দ কেজরিওয়ালের নেতৃত্ব পুনর আসলে সরকার গঠনের দিকে অগ্রসর হয়েছে। আর সেই খেলত এই মুহূর্তে দেখলে পাওয়া আছে গুয়াহাটীস্থিত যে কার্যালয় রাজ্যিক যে কার্যালয় আপর যে কার্যালয় এই কার্যালয়ত আসলে বিজয় উৎসব পালন করা হয়েছে এই মুহূর্তে। এনেদরে যখন কর্মী সেই কর্মীসকলে যে কার্যালয় সম্মুখত আসলে এই বিজয় উৎসব পালন করা দেখবলে পাওয়া গেছে। আমি পুনে পুনে ওখানে যাম, আমি ভাইস লোবলে চেষ্টা করি, আর যেহেতু যথেষ্ট ইয়ার সদস্য আছে আপর যে সদস্য মাতিল, যেহেতু দিল্লিত পুনরবার আসলে সরকার গঠনের পাই পথ প্রশস্ত হয়েছে এই মুহূর্তে, কেনকা আপনার যেহেতু আম আদমির সদস্য হিসাবে কেনকা? আজি অকল দিল্লির মানুষবিলাকে জিকা নাই, গোটে ভারতবর্ষর মানুষবিলাকে জিকিছে, যি কা বিরোধী মানুষবিলাক আছিল সবে জিকিছে। বিভিন্ন লোক আছে, মানে হলে যাম, যেহেতু ইতিমধ্যে কোয়া আছে যে অকল দিল্লীবাসীয় নহয় আসলে সমগ্র দেশ জিকা বলে এটা কৈছে, কিন্তু বহু জল্পনা কল্পনা বহুতে হয়তো বহু বিভিন্ন ধরনের মন্তব্য কৰিছিল নির্বাচনের প্রাক্ষণত, কিন্তু সকল উফরা যেন পুনরবার আসলে আপর নেতৃত্বে যে সরকার গঠন করা। যাওয়া এক মাহ দেড় মাহ ভিতর যিখিনি দিল্লিত হল সেটো এক হিসাব চাব গেলে রাজনীতিত বহুত বেয়া কথা। আপনি যা চাইছে এটা নির্বাচিত সিএমও কোনবাই আতঙ্কবাদী কৈ আছে, কোনবা দেশদ্রোহী কৈ আছে, এই কি কথা? আমি যেটু আজি রাজনীতি করব আইছো হেতু আমাক রিজাল্ট দিয়েছে, আমি দিয়া নাই, হেতু দিল্লি পাবলিকে দিছে আমাক উলা বাইরে উলাই, আর হেতু যখন জিত হয়েছে এটু ডেমোক্রেসির জিত হয়েছে, এনে কোনো মানুষ জিত হওয়া নাই, কোনো পার্টির জিত হওয়া নাই, হেতু ডেমোক্রেসির জিত হয়েছে। আজি পাকিস্তানে হারিছে, ভারতবর্ষই জিতিছে, আজি জিন্দাবাদ। আপর যে মুখ্য কার্যালয়ের পর দেখা আসো যে রাজ্যিক কার্যালয় আর এনেদরে আসলে যে বিজয় উৎসব সেই বিজয় উৎসব আসলে পালন করার দৃশ্যাংশ আমি দেখা আছে পুনে পুনে। আমি কেমন প্রভাস আর মানে যেহেতু আহি উপস্থিত হয়েছো খারগুলিত থাকা যে আপর যে রাজ্যিক কার্যালয় সেই রাজ্যিক কার্যালয়ের মধ্যে আনন্দ উঠা গেছে, যেহেতু কেজরিওয়ালের নেতৃত্ব পুনরবার দিল্লির যে সরকার সেই সরকার পথ প্রশস্ত হয়েছে, সেই প্রাক্তন দেখতে পাওয়া গেছে। এনেদরে যিসকল ইয়ার আপর যিসকল সদস্য সেই সদস্যসকলে যে বিজয় উৎসব সেই বিজয় উৎসব পালন করা দেখবলৈ পোৱা গৈছে।
ভাস্করে আমাক দেখালে আম আদমি পার্টির কার্যালয়ের এনেধরণের বিজয় উৎসব পালন করেছে আর ঠিক তেনেধরণে আমি জানাই গেছো প্রতি মুহূর্তের প্রতিটি খবর দিল্লির আমি জানাই গেছো যে কেন ধরনের অগ্রগতি লাভ করেছে সে আমি দেখাইছো সমান্তরালভাবে এই মুহূর্তলকে যেহেতু আম আদমি পার্টির প্রার্থী সকল জয়লাভ করা প্রার্থী সকলের কথা আমি জানাই গেছো এগারোখন আসন জয়লাভ করার খবর আমি ইতিমধ্যে জানাইছো আর ঠিক তেনেধরণে প্রার্থী সকলের নাম ইতিমধ্যে জানা হয়েছে আর অগ্রগতি লাভ করছো লাভ করার কথা ইতিমধ্যে জানাইছো আম আদমি পার্টির আর সমান্তরালভাবে আমি জানাই গেছো যে প্রতিক্রিয়াসমূহ বিশেষভাবে প্রতিক্রিয়াসমূহ প্রকাশ করা হয়েছে গতি এটা এক আনন্দ উৎসব দেখবলে পাওয়া গেছে দিল্লিত আম আদমি পার্টির যখন নেতা কর্মী মাজত। পুরনি গুদামৰ ভেৰভেৰিত মহামৃত্যুঞ্জয় মন্দিৰত যজ্ঞ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ লিংগাকাৰ শিৱ মন্দিৰত যজ্ঞ আগবঢ়ালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৈদিক ৰীতি নীতিৰে মহামৃত্যুঞ্জয় যজ্ঞত আহুতি প্ৰদান মন্ত্ৰীগৰাকীয়ে আচাৰ্য ভিগু গিৰি মহাৰাজে অসমীয়ালৈ অনুবাদ কৰা অথৰ্ব বেদৰ শুভ উদ্বোধন কৰে মন্ত্ৰীগৰাকীয়ে। মহামৃত্যুঞ্জয় যজ্ঞত আহুতি দিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিৱ মন্দিৰত যজ্ঞ আগবঢ়াইছে মন্ত্রী হিমন্ত বিশ্ব শর্মায় এই আহুতি দিয়ার সময়ের কিছু দৃশ্য দেখাইছে। ধুবুরীত বিবাহ যাত্রী বাহন দুর্ঘটনাগ্রস্ত দুর্ঘটনা নিহত শিশু সহ তিনিজন আহত হয়েছে কমেও দশজন ধুবুরী বেলতলা রায়পুরত এই দুর্ঘটনা সংঘটিত হয়েছে পকিরা গ্রামের পর কোচবিহার অভিমুখে গৈছিল গাড়িখন বিবাহ যাত্রীর গাড়িখনে মুখামুখি সংঘর্ষ পিক আপ ভ্যানর নিহত দশ বছরের শিশুটি প্রীতম কোর সংকটজনক অবস্থা দশজনক হাসপাতালত ভর্তি করা হয়েছে ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে এখন বিবাহ যাত্রীর বাহন মুখামুখি পিক আপ ভ্যানের সঙ্গে সংঘর্ষ আর যার ফলত বাসখনত থাকা তিনগুলো যাত্রী সেটাতে নিহত হয়েছে আর দশগুলো যাত্রী আহত হয়েছে আহত যাত্রীসকল চিকিৎসালয়ত ভর্তি করা হয়েছে। ডিগবাৰ 38 নং ৰাস্তাৰ খাইপথৰ পাৱৈ চেণ্টাৰত ভয়াৱহ পথ দুৰ্ঘটনা কয়লাভৰ্তি ট্ৰাক আৰু পিক আপ ভেনৰ মাজত মুখামুখি সংঘৰ্ষ সংঘৰ্ষত পিক আপ ভেনখনৰ চালকজন বহু সময় ধৰি বাহনৰ ভিতৰতে আবদ্ধ হৈ থাকে পাছত মুমূৰ্ষ অৱস্থাত চালকজনক উদ্ধাৰ কৰি মাৰ্ঘেৰিটা অসামৰিক চিকিৎসালয়লৈ লৈ যোৱা হয় যদিও চালকজনৰ অৱস্থা অধিক সংকটজনক হোৱাৰ বাবে উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হয় চালকজন দিহিঙৰৰ প্ৰজা সাৱন্ত প্ৰজা বুলি জানিব পৰা গৈছে উল্লেখযোগ্য যে ইয়াৰ পূৰ্বেও কয়লাভৰ্তি ট্ৰাকত খুন্দা লাগি সেই একেটা স্থানতে এখন যাত্ৰীবাহী মেজিকৰ এজনে আছিলে জুৰিয়াত আৰক্ষীৰ সফল অভিযান জুৰিয়াৰ তিনিচুকীয়াত অভিযান চলাই আৰক্ষী আটক কৰে কুখ্যাত ডকাইত ধৃত ডকাইতটো নজৰুল ইছলাম নজৰুল ইছলামৰ পৰা আৰক্ষীয়ে ড্ৰাগছ এটা হস্তনিৰ্মিত পিষ্টল আৰু গুলী উদ্ধাৰ কৰিছে অধিক তথ্যৰ বাবে নগাঁও আৰু জুৰিয়া আৰক্ষীয়ে জেৰা চলাইছে পুনৰ জনাইছো আৰক্ষীৰ এক বৃহৎ সফলতা বুলি ক'ব পাৰি জুৰিয়া আৰক্ষীৰ বৃহৎ সফলতা আৰক্ষীয়ে অভিযান চলাই এটা কুখ্যাত ডকাইতক আটক কৰিছে ধৃত ডকাইতটোৰ নাম নজৰুল ইছলাম নজৰুল ইছলামৰ পৰা আৰক্ষীয়ে ড্ৰাগছ এটা হস্তনিৰ্মিত পিষ্টল আৰু গুলী উদ্ধাৰ কৰে অধিক তথ্যৰ বাবে নগাঁও আৰু জুৰিয়া আৰক্ষীয়ে জেৰা চলাইছে নিউজ এইটিনৰ বাতৰিৰ বিগ ইম্পেক্ট এগৰাকী যুৱতীক ধৰ্ষণ কৰি হত্যা কৰা বাতৰি নিউজ এইটিনৰ অপৰাধনামাত সম্প্ৰচাৰ হৈছিল তাৰ পাছতে আৰক্ষীয়ে অধিক তৎপৰতাৰে অনুসন্ধান চলাই গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে মূল অভিযুক্তক গোৱালপাৰা জিলাৰ লক্ষীপুৰত যোৱা 7 ফেব্ৰুৱাৰীত নিশা এগৰাকী নাবালিকা ছাত্ৰীক ধৰ্ষণ কৰি ডিঙি চেপি হত্যা কৰিছিল জাকিৰুল ইছলাম নামৰ লম্পটোৱে এই সন্দৰ্ভত নিউজ এইটিনৰ বাতৰি সম্প্ৰচাৰ হৈছিল লগে লগে আৰক্ষীয়ে অনুসন্ধান চলাই মূল অভিযুক্ত জাকিৰুল ইছলামক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল মাইনৰ ছোৱালী এজনীক ধৰ্ষণ কৰি হত্যা কৰিছিলে লক্ষীপুৰ থানাৰ অন্তৰ্গত সেই সংক্ৰান্তত কেছটো ৰেজিষ্টাৰ কৰি আমি তদন্ত কৰিছিলোঁ তদন্তত আমি গম পালোঁ জাকিৰুল ইছলাম 19 বছৰ বয়স পিতা চনব আব্দুৰ ৰহিম খাৰভুজা এখন গাঁৱৰ ল'ৰাটো এই ল'ৰাটো ইনভলভমেণ্ট তেওঁক ধৰাৰ পিছত তেওঁক সোধপোছ কৰিলোঁ তেওঁক ইণ্টাৰভিউচনত তেওঁ এই কামটো কৰা বুলি তেওঁ কনফেছ কৰিলে স্বীকাৰ কৰিছে ধৰ্ষণ কৰিলে চুন্নীৰে মুখত সোপা দি তাৰপিছত হাতে দি ডিঙি চেপি পেলাই ছোৱালীজনীক হত্যা কৰিছে
সোনাৰীত আলফা স্বাধীনৰ লিংকমেন আটক। সেনাৰ জালত পৰিল লিংকমেন বলিন বৰুৱা। 26 জানুৱাৰীত তিয়কঘাটৰ বোমা বিস্ফোৰণত জড়িত থকাৰ দাবী সেনাৰ। ধৃত বলিনৰ পৰা এটা 0.22 পিষ্টল আৰু 3 ৰাউণ্ড গুলি জব্দ কৰা হৈছে। পুনৰ জনাইছো, সোনাৰীত আলফা স্বাধীনৰ লিংকমেন আটক কৰা হৈছে। সেনাৰ জালত পৰিছে লিংকমেন বলিন বৰুৱা। 26 জানুৱাৰীত তিয়কঘাটৰ বোমা বিস্ফোৰণত জড়িত থকাৰ দাবী জনাইছে সেনাই। ধৃত বলিনৰ পৰা এটা 0.22 পিষ্টল আৰু 3 ৰাউণ্ড গুলি জব্দ কৰা হৈছে। ন্যায়ালয়ৰ নিৰ্দেশনাৰ পিছত চিটিবাছৰ দুৰাত্ম ৰোধৰ বাবে মহানগৰ পৰিবহণ বিভাগে জাৰি কৰিলে নতুন নিয়ম। বিশেষকৈ চিটিবাছত চালক হেণ্ডিমেনৰ পৰা পোৱা আচৰণ তথা যিকোনো অভিযোগ হোৱাটছএপ নম্বৰযোগে যাত্ৰীয়ে দিব পাৰিব। প্ৰতিখন চিটিবাছৰ পিছফালে থাকিব 2টাকৈ অভিযোগ দিব পৰা হোৱাটছএপ নম্বৰ। মহানগৰ যান বাহন আৰক্ষীয়ে অভিযোগ ল'ব লগা এই নম্বৰ দুটা হ'ল 6901269006 আৰু 6026176755। ইয়াৰোপৰি যাত্ৰীয়ে চিটিবাছত পিছ দুৱাৰেদি উঠি আগফালৰ দুৱাৰেদি নামিব লাগিব। তদুপৰি নিৰ্দিষ্ট বাছ ষ্টপেজৰ বাহিৰে চলন্ত অৱস্থাত চিটিবাছৰ দুৱাৰ বন্ধ ৰখাৰো নিৰ্দেশ দিছে পৰিবহণ বিভাগে। আনহাতে অন্যতম ব্যস্ত ৰাজপথ MG ৰোড আৰু GS ৰোডৰ যানজট হ্ৰাস কৰাৰ উদ্দেশ্যে সাময়িকভাৱে উক্ত পথ দুটাত চলা প্ৰায় 180খন বাহন অন্য পথলৈ স্থানান্তৰ কৰিছে পৰিবহণ বিভাগে। ইতিমধ্যে প্ৰায় 61খন বাছৰ অনুজ্ঞাপত্ৰ বাতিল কৰি পথছোৱাৰ পৰা আঁতৰাই পূৰ্বে চিটিবাছ নচলা পথলৈ স্থানান্তৰ কৰা হৈছে। এতিয়াৰ পৰা চিটিবাছ নোযোৱা পথটো চলিব বাছ আৰু এই নিৰ্দেশনা অমান্য কৰা বাহনৰ ওপৰত শাস্তিমূলক ব্যৱস্থা লোৱা হ'ব বুলি জনাইছে আঞ্চলিক পৰিবহণ প্ৰাধিকৰণ সচিব তথা পৰিবহণ বিষয়া বাপন কলিতাই। চিটিবাছৰ দুৰাত্ম তথা যানজট ৰোধ কৰিবৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। চিটিবাছৰ চলাচলৰ ক্ষেত্ৰতো সাল সলনি কৰা হৈছে। যিসমূহ পথৰ ক্ষেত্ৰতো সাল সলনি কৰা হৈছে। চিটিবাছলৈ পৰিবহণ বিভাগৰ এই নতুন নিৰ্দেশনা আৰু লগতে দুটা হোৱাটছএপ নম্বৰ থাকিব। ৰাইজৰ যদি বা যাত্ৰীয়ে যদি কিবা অভিযোগ থাকে এই নম্বৰযোগে সেই অভিযোগ দিব পাৰিব আৰু পথসমূহ বিশেষভাৱে সলনি কৰা হৈছে আৰু চলন্ত অৱস্থাত বন্ধ কৰি থ'ব লাগিব দুয়োফালৰ দুৱাৰ আৰু পিছদুৱাৰেদি উঠি আগদুৱাৰেদি নামিব লাগিব। ডুমডুমা শাখা সাহিত্য সভাৰ উদ্যোগত শাখাৰ ভৱনত সোমবাৰে সন্ধিয়া অনুষ্ঠিত হয় ডুমডুমাৰ কৃতি সন্তান বিশিষ্ট ঔপন্যাসিক গল্পকাৰ সাংবাদিক তথা চামেলী মেমচাব কথাছবিৰ কাহিনীকাৰ নীৰজ চৌধুৰীৰ মৃত্যু দিৱস। এই উপলক্ষে নীৰজ চৌধুৰীৰ প্ৰতিচ্ছবিৰ সন্মুখত বন্তি প্ৰজ্বলনৰ লগতে গীত কবিতাৰে স্মৃতিচাৰণ সভা অনুষ্ঠিত কৰা হয়। নীৰজ চৌধুৰীৰ সান্নিধ্য, সাহিত্য আৰু জীৱনৰ বিভিন্ন দিশসমূহৰ ওপৰত উপস্থিত বিভিন্ন লোকসকলে বক্তব্য প্ৰদান কৰে। অসমীয়া সাহিত্যত বিশেষকৈ গল্পৰ উপন্যাসত অসমৰ এক স্বনামধন্য ব্যক্তি হিচাপে থকা নীৰজ চৌধুৰী ডুমডুমাৰ এক সুসন্তান আৰু তেখেতৰ আজিৰ মৃত্যুদিনটিত সেইকাৰণে বিগত বছৰৰ দৰে ডুমডুমা শাখা সাহিত্যসভাই তেখেতৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই আমি স্মৃতিচাৰণ কৰি আহিছোঁ। আজিৰ এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ জৰিয়তে আমি তেখেতক শ্ৰদ্ধাঞ্জলি জনোৱাৰ মূল কাৰণেই হৈছে যে আজিৰ প্ৰজন্মই তেখেতক জনাটো অতি প্ৰয়োজন। অসমীয়া উপন্যাস, গল্প আৰু সাংবাদিকৰ উপৰিও তেখেতৰ কাহিনীৰে প্ৰায় 5খনকৈও বহু চৰ্চিত বোলছবি নিৰ্মাণ হোৱাৰ কথা আমি এই সুযোগতে ক'ব বিচাৰোঁ। পুনৰ সক্ৰিয় ৰাজনীতিলৈ ঘূৰি আহিব তেজপুৰ প্ৰাক্তন সাংসদ ৰামপ্ৰসাদ শৰ্মা। অসমৰ ৰাজনীতিত বিগত সময়ত নিজকে বাঘৰ লগত তুলনা কৰা জ্যেষ্ঠ ৰাজনীতিক ৰামপ্ৰসাদ শৰ্মাই তেজপুৰত নিউজ 18ৰ সন্মুখত পুনৰ সদৰি কৰিলে, "মই বাঘ হৈ আছো, বাঘ হৈ থাকিম।" ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ প্ৰাৰ্থী হিচাপে 2021ৰ বিধানসভা নিৰ্বাচনলৈ প্ৰস্তুতি চলাইছে RP শৰ্মাই। নিজৰ ৰাজনৈতিক কেৰিয়াৰ সম্পৰ্কে বৰ্ণনা কৰি শৰ্মাই BJP দল এৰাৰ পিছত অদ্যপি কোনো ৰাজনৈতিক দলত যোগদান কৰা নাই যদিও অচিৰেই নতুন ৰাষ্ট্ৰীয় ৰাজনৈতিক দলত যোগদান কথা মন্তব্য কৰিছে। ৰাইজে যথেষ্ট সঁহাৰি দিছে, মই আভাৰী ৰাইজক। খুব ফাষ্ট পিকআপ মোৰ প্ৰফেশ্যনটো, এনে জেনেৰেলি 5 বছৰ 6 বছৰ এৰি গ'লে কোনোবা MP MLA হৈছে নহয়, এনেকৈ পিকআপ কৰা কম দেখিছোঁ মই। কিন্তু মোৰ ক্ষেত্ৰত ৰাইজৰ মৰম আৰু আশীৰ্বাদ ইমানেই বেছি, খুব ফাষ্ট পিকআপ, একদম আই এম খুব। চীনৰ কৰোণা ভাইৰাছত আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 1000লৈ বৃদ্ধি হৈছে। এই পৰ্যন্ত দেশখনত কৰোণা ভাইৰাছত 40,220গৰাকী লোক আক্ৰান্ত হৈছে। মৃত্যু উপত্যকাত পৰিণত হোৱা চীনৰ হুবেই প্ৰদেশৰ উহান চহৰত এই মাৰাত্মক ভাইৰাছৰ প্ৰাদুৰ্ভাৱ ঘটে। শেহতীয়াকৈ এই প্ৰদেশখনৰ পৰা 103জন লোক মৃত্যুমুখত পৰাৰ বাতৰি আহি পৰিছে। তাৰ পাছতে মৃত্যু হোৱা লোকৰ সংখ্যা 1011গৰাকীলৈ বৃদ্ধি হৈছে। চীনৰ শ্বি জিনপিং চৰকাৰৰ তথ্যত এই কথা প্ৰকাশ পাইছে।
আনহাতে চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙে সোমবাৰে বেইজিঙৰ এখন হাস্পতাললৈ গৈ ৰোগী আৰু চিকিৎসা কৰ্মীসকলৰ খবৰ লয়। ৰাষ্ট্ৰপ্ৰধানগৰাকীয়ে এই মাৰাত্মক ভাইৰাছৰ বিৰুদ্ধে অধিক শক্তিশালী পদক্ষেপ গ্ৰহণৰ কথা প্ৰকাশ কৰিছে। ইফালে সোমবাৰে আবেলি বিশ্ব স্বাস্থ্য সংস্থাৰ চিকিৎসকৰ এটা দল বেইজিঙত উপস্থিত হৈছে। কলিয়াবৰত বানত ক্ষতিগ্ৰস্ত নলা নিৰ্মাণক লৈ জলসিঞ্চন বিভাগৰ হেমাহী। জলসিঞ্চনৰ পানীৰ অবিহনে কৃষি কাৰ্য সামৰিলে কলিয়াবৰৰ কৃষকে। 2017 চনৰ বানত ক্ষতিগ্ৰস্ত হোৱা কলিয়াবৰৰ হাতীমুৰা উত্তোলিত জলসিঞ্চন আঁচনিৰ ভগ্ন নলাসমূহ যোৱা আঢ়ৈ বছৰত মেৰামতিৰ কোনো ব্যৱস্থা লোৱা নহল। ইয়াৰ মাজতে হাতীমুৰাৰ মূল স্থানৰ পৰা 1 কিলোমিটাৰ নিলগত পূৰ্বৰ সুৰক্ষিত নলাত নিম্নমানৰ কংক্ৰিটৰ শ্লেব নিৰ্মাণ কৰা কাৰ্যই চকু কপালত তুলিছে সকলোৰে। কোনোধৰণৰ ৰদ বা লোহাৰ জালি ব্যৱহাৰ নকৰাকৈ কংক্ৰিটৰ ঢালাই কৰি মেৰামতি কৰা নলা। বানত ক্ষতিগ্ৰস্ত হোৱা নলা মেৰামতি কৰাৰ পৰিৱৰ্তে ক্ষতিগ্ৰস্ত হোৱা স্থানত নলাটোৰ মুখ বন্ধ কৰি দিয়াৰ ফলত কলিয়াবৰ অঞ্চলৰ সিংহভাগ কৃষক জলসিঞ্চনৰ পৰা বঞ্চিত হৈ থাকিবলগীয়া হৈছে। কিন্তু এই খৰালিটো নলা মেৰামতিৰ কোনো ব্যৱস্থা নকৰাত ক্ষোভিত হৈ পৰিছে কৃষকসকল। হাতীমুৰাৰ পৰা যিখিনি এতিয়া পকীকৰণ কৰিছে, যিখিনি পকীকৰণ কৰিছে সেইখিনিত আচলতে কোনো আচলতে কৰিবলগীয়া এফালৰ পৰা হয় যদিও নহয়। কাৰণ কি, আগতে মেৰামতি কৰি লওক, ৰাইজৰ সুবিধাৰ্থে জলসিঞ্চন বিভাগটো ইয়াত নিৰ্মাণ কৰিলে। কিন্তু এতিয়া এই জলসিঞ্চন বিভাগটো আজি 3 বছৰে 2017ৰ পৰা 3 বছৰত কিন্তু মেৰামতিটো একো দেখা নহ'লেই। কিন্তু এইবাৰ জলসিঞ্চনৰ অভাৱত মানুহৰ অভাৱনাটনৰ সমস্যাৰ সন্মুখীন কৰিলে। কিন্তু এতিয়া তেখেতলোকে এই পৰিচালক মণ্ডলীয়ে অন্তত সেই পকীকৰণটো পিছত কি কৰে কৰক, কিন্তু এতিয়া এই সমস্যাখিনি এই ইয়াৰ এইয়া দেখিছেই, এই ভঙা চিঙাখিনি আগতে তৈয়াৰী কৰি তাৰপিছত তেখেতলোকে কেনেকুৱা ধৰণৰ। ব্ৰেকিং নিউজ, নিৰ্বাচনত ভোট গণনাত অগ্ৰগতি। দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াৰ ভোট গণনাত পুৱাৰে পৰা পিছ পৰি আছিল মনীষ সিসোদিয়া। বটবৰগঞ্জ সমষ্টিৰ আপৰ প্ৰাৰ্থী মনীষ সিসোদিয়া, সমষ্টিটোত পৰিল বিজেপি প্ৰাৰ্থী ৰবীন্দৰ সিং নেগি। সমষ্টিটোত আগবাঢ়ি আছে। আমি জনাই গৈছোঁ পুনৰ এবাৰ এই মুহূৰ্তৰ খবৰ যে নিৰ্বাচনত ভোট গণনাত অগ্ৰগতি লাভ কৰিছে এতিয়া দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়া। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, কিছু সময় পূৰ্বে যিহেতু পিছ পৰি আছিল দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়া, কিন্তু এই মুহূৰ্তৰ খবৰ হৈছে ভোট গণনাত অগ্ৰগতি লাভ কৰিছে দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াই। ভোট গণনাত পুৱাৰে পৰা পিছ পৰি আছিল মনীষ সিসোদিয়া। বটবৰগঞ্জ সমষ্টিৰ আপৰ প্ৰাৰ্থী মনীষ সিসোদিয়া, সমষ্টিটোত পিছ পৰি ৰ'ল এতিয়া বিজেপি প্ৰাৰ্থী ৰবীন্দৰ সিং নেগি। নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰখনৰ সবকা সাথ সবকা বিকাশ শ্লোগান যেন কাগজে কলমতে সীমাবদ্ধ হৈ আছে। দৰিদ্ৰ লোকসকলৰ বাবে 100 এবুৰি আঁচনি ঘোষণা কৰি আহিছে যদিও আজি কুপতি ৰাজ্য প্ৰান্তে প্ৰান্তে বহু দৰিদ্ৰ পৰিয়ালক চৰকাৰৰ উন্নয়নমুখী আঁচনিয়ে ঢুকি পাবলৈ সক্ষম হোৱা নাই। এই দৃশ্য শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিৰ মেজেংজুলি গাঁৱৰ। গাঁওখনৰ মদন তাঁতিৰ এই পৰিয়ালটোৱে দুটা সন্তানক লৈ এই ভঙা পজা জুপুৰি ঘৰটোতে বসবাস কৰি আহিছে। প্ৰতিটো নিৰ্বাচনে ভোটাধিকাৰ সাব্যস্ত কৰা বুধুনী তাঁতি আৰু মদন তাঁতিয়ে ইমান দিনে এটা চৰকাৰী গৃহ লাভ কৰিবলৈ সক্ষম নহল। এই ভঙা জুপুৰিটোত ৰদ বৰষুণ অতিক্ৰম কৰি কোনোমতে কৰিছে জীৱন সংগ্ৰাম। স্থানীয় গৰুবন্ধা গাঁও পঞ্চায়তৰ কেইবাবাৰো ঘৰৰ বাবে আবেদন কৰিলে যদিও আজি কুপতি চৰকাৰী ঘৰ লাভ নকৰিলে। আমি ভোট দি থাকোঁ, ভোট দিয়া মানুহবিলাক ঘৰ দিম কি দিম বুলি কৈ এতিয়ালৈকে ঘৰ দুৰা পোৱা নাই। আমি কি কাম কৰোঁ, আপোনাৰ হাজিৰা? হাজিৰা কৰোঁ, মই হাজিৰা কৰি খাওঁ। আমি চৰকাৰী আঁচনি একো পোৱা নাই, একো পোৱাই নাই। আমি এই ভঙা ঘৰটোত বৰষুণ পৰে নাই? পৰি যায়, তো বৰষুণ চৰষুণ চব পৰি যায়। ইয়াতে বৰষুণ পৰে, কেনেকুৱা থাকে এনেকুৱা ঘৰত? এনেকুৱাই থাকোঁ আৰু, এনেকুৱাই অলপ কিবা কিবি কৰি শুনি। কিমান বছৰ হ'ল এনেকুৱা ঘৰত? এই বহুত, এতিয়া বহুত 6-5 বছৰমান হৈ গ'ল। এতিয়ালৈকেতো ঘৰ দিম বুলি কৈছিলে, ঘৰ চৰ একো দিয়া নাই, এনেকুৱাই থাকোঁ আৰু। এতিয়া পঞ্চায়তত গৈছিলে? পঞ্চায়ততে চব গৈছিলোঁ। এইবিলাক কি কয় পঞ্চায়তত? হ'ব হ'ব দিম দিম বুলি কৈ ইলেকশ্যন টাইমত এই ভোট দিওঁ, দিম দিম বুলি ক'ব, দিয়াই নাই এতিয়ালৈকে। ধুলিয়ৰী বাটেৰে আহিছে ফাগুন। ফাগুন অহাৰ লগে লগে মথলীয়া হৈ পৰিছে অসমৰ ভূমিপুত্ৰ মিচিং জনজাতীয় লোকসকল। ফাগুনে আনিছে লিগ্ৰাঙৰ বতৰা। আলি আই লিগাং অহাৰ লগে লগে গা হাতখন আঠখন হৈছে মিচিং ডেকা গাভৰু। মাজুলীৰ মিচিং জনবসতি প্ৰধান অঞ্চলত প্ৰস্তুতি চলিছে পৰাপং বনোৱাৰ ব্যস্ত জীয়ৰী পোৱাৰী। বনশিৰি পাৰত মিচিং ডেকাৰ ঢোলৰ গুমগুমনিত গুমৰাগৰ লহৰ তুলিছে মিচিং গাভৰুহঁতে। Thank you.
গহপুরৰ দক্ষিণাঞ্চলৰ বৰতামুলী গাঁও পঞ্চায়তৰ তিনিঘৰীয়া চাপৰিত নিশা ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। অগ্নিকাণ্ডৰ দৰগেট কুটুম নামৰ লোকজনৰ ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হয়। তিনিঘৰীয়া চাপৰলৈ নদী পাৰ হৈ যাব লগা হোৱাৰ বাবে অগ্নি নিৰ্বাপক বাহিনীৰ বাহন সেই স্থানত উপস্থিত হ'ব নোৱাৰিলে, যাৰ ফলত সম্পূৰ্ণৰূপে ভস্মীভূত হয় ঘৰটো, জুইত কেইবা লক্ষাধিক টকাৰ ক্ষতি সাধন হৈছে। পুনৰ এবাৰ জনাইছোঁ, এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে গহপুৰৰ দক্ষিণাঞ্চলত বৰতামুলী গাঁও পঞ্চায়তৰ তিনিঘৰীয়া চাপৰিত নিশাৰ ভাগত। অগ্নিকাণ্ডৰ দৰগেট কুটুম নামৰ লোকজনৰ ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হয়। তিনিঘৰীয়া চাপৰিলৈ নদী পাৰ হৈ যাব লগা হোৱাৰ বাবে অগ্নি নিৰ্বাপক বাহিনীৰ বাহন সেই স্থানত উপস্থিত হ'ব নোৱাৰিলে, যাৰ ফলত সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে ঘৰটো, জুইত কেইবা লক্ষাধিক টকাৰ ক্ষতি সাধন হৈছে। 78 বছৰ বয়সতো শিল্পকৰ্ম অব্যাহত ৰাখিছে গহপুৰৰ এগৰাকী ভাস্কৰ্য শিল্পীয়ে। নিজৰ শিল্পৰাজিৰে পৰিয়ালৰ ভৰণ পোষণৰ সমস্ত দায়িত্ব পালন কৰি আহিছে এগৰাকী প্ৰবীণ শিল্পীয়ে। গহপুৰৰ কল্যাণপুৰ গাঁও পঞ্চায়তৰ তেলেনী গাঁৱৰ লোকেশ্বৰ বৰদলৈয়ে কৈশোৰ কালৰে পৰা বাঁহ কাঠৰ শিল্পৰ সাধনাত ব্ৰতী হৈ আহিছে। এগৰাকী বয়োজ্যেষ্ঠ শিল্পীৰ হাতৰ এটুকুৰা বাঁহ অথবা কাঠে প্ৰাণ পাই উঠে অসম গৌৰৱ, এশিঙীয়া গড়, বিভিন্ন পশু পক্ষী, নামঘৰৰ আসন, শহীদ কনকলতা মুকুণ্ড কাকতি, সতী সাধিনীকে ধৰি বিভিন্ন প্ৰতিমূৰ্তিৰ ৰূপত। প্ৰচাৰহীন এগৰাকী বয়োজ্যেষ্ঠ শিল্পীয়ে পিছে আজিলৈকে লাভ নকৰিলে কোনো ধৰণৰ চৰকাৰী সাহায্য অথবা স্বীকৃতি। ইয়াৰে সৈতে বাতৰিৰ পৰা বিদায় লৈছো। নমস্কাৰ।